চাপৰ হালকুচাত 12টাকৈ ম জব্দ হালকুচা আৰক্ষীয়ে জব্দ কৰিলে ম কেইটা আজি হালকুচা আৰক্ষীয়ে চোৰাং গৰু ম সৰবৰাহকাৰীৰ বিৰুদ্ধে এক অভিযান চলায় অভিযানত চাপৰ মদনৰ আলগাৰ পৰা আৰক্ষীয়ে 12টাকৈ ম জব্দ কৰাৰ লগতে উক্ত অভিযানত আৰক্ষীয়ে আটক কৰে দুজনকৈ গৰু ম সৰবৰাহকাৰী আৰক্ষীৰ জালত পৰিছে বিলাসীপাৰা চুৱাপাতা প্ৰথম খণ্ড গাঁৱৰ ইমান আলী আৰু আজগৰ আলী উল্লেখ্য যে ঘটনা সন্দৰ্ভত অধিক তদন্তৰ বাবে আৰক্ষীয়ে সংবাদ মাধ্যমত মন্তব্য দিয়াৰ পৰা আঁতৰি থাকে হালকুচা আৰক্ষীয়ে জব্দ কৰিলে ম কেইটা আজি হালকুচা আৰক্ষীয়ে চোৰাং গৰু ম সৰবৰাহকাৰীৰ বিৰুদ্ধে এক অভিযান চলায় অভিযানত চাপৰ মদনৰ আলগাৰ পৰা আৰক্ষীয়ে 12টাকৈ ম জব্দ কৰাৰ লগতে উক্ত অভিযানত আৰক্ষীয়ে আটক কৰে দুজনকৈ গৰু ম সৰবৰাহকাৰী আৰক্ষীৰ জালত পৰিছে বিলাসীপাৰা চুৱাপাতা প্ৰথম খণ্ড গাঁৱৰ ইমান আলী আৰু আজগৰ আলী উল্লেখ্য যে ঘটনা সন্দৰ্ভত অধিক তদন্তৰ বাবে আৰক্ষীয়ে সংবাদ মাধ্যমত মন্তব্য দিয়াৰ পৰা আঁতৰি থাকে নিউজ ডেস্ক ৰিপৰ্ট ডিজিটেল নিউজ আসাম